নাম নোলোৱাকৈ ভাৰতক ধমক মালদ্বীপৰ ৰাষ্ট্ৰপতিৰ। চীনৰ পৰা উভতি আহি এই ধমক ৰাষ্ট্ৰপতি মুইজুৰ। কোনো ৰাষ্ট্ৰৰে মালদ্বীপক ধমক দিয়াৰ অধিকাৰ নাই। ভাৰত আৰু মালদ্বীপৰ মাজত কূটনৈতিক সংঘাতৰ মাজতে দেশখনৰ ৰাষ্ট্ৰপতিগৰাকীয়ে কৰিছে এটা গুৰুত্বপূৰ্ণ মন্তব্য। মালদ্বীপৰ ৰাষ্ট্ৰপতি মহম্মদ মুইজুৰে শনিবাৰে এটা ভাষণত কয়, কোনো দেশৰে মালদ্বীপক ধমক দিয়াৰ অধিকাৰ নাই। এই কথা কওঁতে ৰাষ্ট্ৰপতিগৰাকীয়ে কোনো দেশৰ নাম উল্লেখ কৰা নাই যদিও ভাৰতকেই যে লক্ষ্য কৰি লৈছে সেয়া কোনেও নুবুজাকৈ থকা নাই। লক্ষণীয়ভাৱে মালদ্বীপৰ ৰাষ্ট্ৰপতিগৰাকীয়ে এই কথা আকৌ কৈছে চীন ভ্ৰমণ কৰি অহাৰ পাছত। প্ৰশ্ন উত্থাপন হৈছে, চীনৰ সাহসেৰে বলিয়ান হৈছে নেকি মালদ্বীপ? ভাৰতক ধমক দিবলৈ মালদ্বীপক চীনে কৰিছে নেকি প্ৰৰোচিত? উল্লেখ্য, যোৱা 2 জানুৱাৰীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে লক্ষদ্বীপলৈ গৈছিল। তাত সাগৰৰ পাৰত তোলা কেইবাখনো ফটো সামাজিক মাধ্যমত শ্বেয়াৰ কৰি লক্ষদ্বীপ ভ্ৰমণ কৰিবলৈ সকলোকে আহ্বান জনাইছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। তাৰ পাছতে মালদ্বীপৰ 3গৰাকী মন্ত্ৰীয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক উদ্দেশ্যি কৰে অপমানসূচক মন্তব্য। এই প্ৰসংগত ভাৰত চৰকাৰে আপত্তি দৰ্শোৱাত 3গৰাকী মন্ত্ৰীক মালদ্বীপ চৰকাৰে বৰ্খাস্ত কৰে। এনে কূটনৈতিক সংঘাতৰ সময়তে চীনৰ ৰাষ্ট্ৰপতি জি জিনপিঙৰ আমন্ত্ৰণ ক্ৰমে মালদ্বীপৰ ৰাষ্ট্ৰপতি মুইজু দেশখনত আছিলগৈ। উল্লেখ্য, মুইজুৱে 2023 চনৰ নৱেম্বৰত মালদ্বীপৰ ৰাষ্ট্ৰপতিৰ দায়িত্ব গ্ৰহণ কৰিছিল। নিৰ্বাচনী প্ৰচাৰৰ সময়ত তেওঁ কৈছিল যে দ্বীপ ৰাষ্ট্ৰখনত থকা প্ৰায় 75জন ভাৰতীয় সামৰিক বাহিনীৰ এটা সৰু দল তেওঁ আঁতৰাই দিব আৰু মালদ্বীপৰ ভাৰত প্ৰথম নীতি সলনি কৰিব। গুৰুত্বপূৰ্ণ কথা যে দ্বিপাক্ষিক সম্পৰ্ক সম্প্ৰসাৰণ আৰু ভাৰতৰ সৈতে মালদ্বীপৰ ঘনিষ্ঠতাৰ কথা বিবেচনা কৰি শেহতীয়াভাৱে মৈশূৰ পূৰ্বসূৰীসকলে প্ৰথমে ভাৰত ভ্ৰমণ কৰিছিল। তাৰ পাছত চীনে দেশখনত মূল আন্তঃগাঁথনি প্ৰকল্পত বিনিয়োগ কৰি দ্বীপ ৰাষ্ট্ৰখনত নিজৰ প্ৰভাৱ বিস্তাৰ কৰাৰ চেষ্টা কৰিছে, যাৰ বাবে মালদ্বীপৰে ভাৰতৰ শীতল সংঘাতো চলি আছে। কিন্তু মালদ্বীপৰ ৰাষ্ট্ৰপতিগৰাকী চীনপ্ৰেমী। আনহাতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ লক্ষদ্বীপ ভ্ৰমণৰ পাছত তেওঁৰ বিৰুদ্ধে 3গৰাকী মন্ত্ৰীয়ে অপমানসূচক মন্তব্য কৰাৰ পাছত দুয়োখন দেশৰ মাজত কূটনৈতিক বিবাদে এক নতুন মাত্ৰা লৈছে। তাৰ পাছত মালদ্বীপৰ ৰাষ্ট্ৰপতি মুইজুৱে চীন ভ্ৰমণ কৰি উভতি আহি পৰোক্ষভাৱে ভাৰতক ধমক দিয়া কথাই দুয়োখন দেশৰ মাজত যে সংঘাত বৃদ্ধি কৰিব সেয়া নিশ্চিত। এই সংঘাতৰ মাজত চীন সোমালে সংঘাত যে অধিক তীব্ৰতৰ হ'ব সেয়াও নিশ্চিত। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট। UPSC, APSC, SSC বা অন্যান্য কম্পিটিটিভ এক্সামৰ বাবে এতিয়াৰে পৰা আপুনিও বিনামূলীয়াকৈ লাভ কৰিব প্ৰস্তুতিমূলক ক্লাছ এলিভেটেড এক্সেলেন্স IAS একাডেমীৰ ক্লাছৰুমৰ পৰা। প্ৰতি দেওবাৰে চাওক দি ক্ৰছ কাৰেণ্টত।